নমস্কার বন্ধুবান্ধবসকল, স্বাগতম জানাইছো এম ডিজিটেল টেকনোলজিলৈ। এই ভিডিওটো আপোনাৰ কাৰণে বহুত প্ৰয়োজনীয় হ'বলৈ গৈ আছে, কিয়নো যিসকলে এই লিষ্টত নাম আছে সেইসকলে আনন্দত মুতলীয়া হৈ কনফিউজত পৰি আছে কি কৰিব। কোনোবাই কৈ আছে অফলাইন যোগে কৰা, কোনোবাই কৈ আছে অনলাইন যোগে কৰা, আপোনালোকে কি কৰিব। এইটো ভিডিঅ'ত মই দেখাই দিম এতিয়াৰ পৰা আৰম্ভ কৰি স্কুটি পোৱালৈকে আপোনালোকে কি কি কৰিব লাগিব। আৰু কিছুমানৰ ক্ষেত্ৰত মোবাইল নম্বৰ বা কলেজ নেমৰ ক্ষেত্ৰত খেলিমেলি হৈ আছে বা ভুল হৈ আছে, আপোনালোকে কেনেকৈ শুধৰণি কৰিব কি কৰিব, মই সকলোখিনি তথ্য এই ভিডিঅ'টিত দি দিম। আৰু যিসকলে এতিয়ালৈকে লিষ্ট চোৱা নাই সেইসকলৰ কাৰণে আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ডিস্ক্ৰিপশ্যনত সেইটো লিংক দি দিম। মই অলৰেডি ভিডিঅ' বনোৱা আছে, তাত গৈ আপোনালোকে লিষ্টখন চাব পাৰিব কেনেকৈ চাব লাগে। আৰু আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট কৰিছোঁ, ভিডিঅ'টো একেবাৰে শেষলৈ চাই থাকিব, নহ'লে বুজি নাপাব। আৰু যিসকলে এতিয়ালৈকে নতুন হৈ আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধৰক এই লিষ্টত আপোনাৰ নাম আছে আৰু নাম থাকিলেও আপোনাৰ কি হৈছে যে কলেজ নেমটো ভুল হৈ আছে, যিটো আপোনাৰ কলেজ নেম হয় সেই নেমটো আপোনালোকৰ ভুল হৈ আছে। আপোনালোকে এইটো চাওক, এইটো যিসকলৰ নেকি প্ৰাইভেট কলেজ আছে, প্ৰাইভেট কলেজৰ ক্ষেত্ৰত ঠিক তেনেকুৱা হয়। যেতিয়া আপোনাৰ এক্সাম হয়, বৰ্ডৰ পৰা এক্সাম লয়, তেতিয়া প্ৰাইভেট কলেজত নহয়, কিছুমান গভমেণ্ট কলেজতহে হয়। সেইটোৰ নাম যদি থাকে কোনো ধৰণৰ কনফিউজ হোৱাৰ কথা নাই, সেইটো একো নাই, হৈ যাব, কোনো ধৰণৰ প্ৰব্লেম নহয়। গভমেণ্ট আণ্ডাৰতহে এক্সামটো হয়, সেইকাৰণে এনেকুৱা প্ৰাইভেটৰ ক্ষেত্ৰত তেনেকুৱা নামটো চেঞ্জ হৈ যায়, সেইটো কাৰণে একো নহয়। আৰু যিসকলৰ মোবাইল নম্বৰটো ভুল হৈ আছে, ধৰক আপুনি দুবছৰ আগতে মোবাইল নম্বৰটো আছিলে এতিয়া হেৰাই গৈছে বা এতিয়া নচলাই নষ্ট হৈ গৈছে তেনেকুৱাও হৈ গৈছে, সেইটোৰ কাৰণে ইমান প্ৰব্লেম নহয়। আপোনালোকে যেতিয়া ফৰ্ম ফিল আপ কৰিব বা এপ্লাই কৰিব তেতিয়া আপোনালোকে যিটো নম্বৰ আছে আপোনাৰ মোবাইল নম্বৰ, বৰ্তমান মোবাইল নম্বৰ যিটো আছে সেই নম্বৰ দি আপোনালোকে ভেৰিফাই কৰিলে আপোনাৰ এইটো ঠিক হৈ যাব। যিসকলৰ অলৰেডি লিষ্টত নাম আহিছে সেইসকলে ফাৰ্ষ্ট ষ্টেপটোৱেই হৈছে অনলাইন এপ্লাই কৰিব লাগিব। তেতিয়াহ'লে হাউ টু অনলাইন এপ্লাই ফ্ৰী স্কুটি, স্কুটিৰ কাৰণে কেনেকৈ অনলাইন এপ্লাই কৰিব, আপোনালোকৰ সুবিধাৰ্থে মই নেক্সট এটা ভিডিঅ'ত দেখাম কেনেকৈ আপুনি ঘৰত বহিয়ে মোবাইলৰ যোগেদি ষ্টেপ বাই ষ্টেপ এপ্লাই কৰিব পাৰিব। আৰু পিছত আহিব ফাইনেল লিষ্ট, যোৱাবাৰ যিসকলে এপ্লাই কৰিছিলে সেইসকলৰ ফাইনেল লিষ্ট আহিছে এপ্লাই কৰাৰ পিছত। এতিয়া এইবাৰ প্ৰথমেই লিষ্ট আহি পৰিছে, কিন্তু সেই লিষ্টত বহুত খেলিমেলি দেখা গৈছে যে ৰেজিষ্ট্ৰেশ্যন দুটা তিনিটা একে ধৰণৰ ৰেজিষ্ট্ৰেশ্যন আহিছে, একে নাম আহিছে। এইবাৰো ফাইনেল লিষ্ট আহিব পাৰে, যদি আহে মই ভিডিঅ' আপলোড কৰি দেখাই দিম। আৰু নেক্সট আহিব ডিলাৰৰ পৰা ডকুমেণ্টছ কাৰেকশ্যন এণ্ড ভেৰিফিকেশ্যন কল আহিব ডিলাৰৰ পৰা। ডিলাৰত যেতিয়া ডকুমেণ্টছ কাৰেকশ্যন ভেৰিফিকেশ্যন কৰিব, আপোনাৰ যিখিনি ডকুমেণ্টছ আছে সেইখিনি ভেৰিফিকেশ্যন কৰিব, তেতিয়াই আপুনি যিটো মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰটো আপুনি চেঞ্জ কৰিব পাৰিব, সলনি কৰিব পাৰিব। আৰু ডকুমেণ্টছ কালেকশ্যন এণ্ড ভেৰিফিকেশ্যন কল, যেতিয়াই আপোনাৰ ডকুমেণ্টছ কালেক্ট কৰি ভেৰিফিকেশ্যন কৰিব সেই সময়ত আপোনাৰ বহুত ধৰণৰ ফৰ্ম ফিল আপ কৰিব লাগিব, ফটো আৰু বিভিন্ন ধৰণৰ ডকুমেণ্টছ লাগিব আপোনাৰ। যোৱাবাৰ যেতিয়া ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিছিল, ডকুমেণ্টছ কালেকশ্যন এণ্ড ভেৰিফিকেশ্যন কল কৰিছিল, সেই সময়ত মই এটা ভিডিঅ' বনাই দেখাই দিছোঁ। সেইটো ভিডিঅ' অলৰেডি আছে মোৰ চেনেলত, গৈ আপুনি চাব পাৰে কি কি ডকুমেণ্টছ জমা দিব লাগিব। আৰু যদি বিচাৰে সেইটোৰো ভিডিঅ' আপলোড কৰি দেখাই দিম আপোনালোকে কেনেকৈ কি কৰিব লাগিব। আৰু আপোনাৰ লগৰ যিসকলে এনেকুৱা কনফিউজত ভুগি আছে বা কনফিউজ কৰি আছে কি কৰিব কি নকৰিব, তালৈ শ্বেয়াৰ কৰি দিয়ক যাতে সুবিধা পায়। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।